এদিন সপোনত দেখিলোঁ মই হেনো কোটিপতি হৈ গ'লোঁ। সপোনটো দেখি সঁচাকৈ ভাল লাগি গ'ল। কিন্তু কি হ'ল, সাৰ পাই উঠি মনটো হাহাকাৰ কৰিব ধৰিলে। দেখিলোঁ লগত থকা পইচাকেইটাও দেখোন চুৰে লৈ গ'ল। মানুহৰ যে কাণ্ড কি বুজিবই নোৱাৰি, ক'ত কি কৰাৰ ধান্দা মাৰি ফুৰে ধৰিবই নোৱাৰি। সিদিনাৰ পৰা সপোনৰ কথা ভাবিলে খঙেই উঠে। সপোন কি দিঠকতো কোটিপতি হোৱাৰ মনত প্ৰশ্নই নুঠে। ক'ৰবাত কিবা এটা কৰি দুটকামান পইচা গোটাবৰ হ'ল, ইণ্টাৰভিউ এটা দি চাকৰি এটা ল'বলৈ মেট্ৰিকটো দিয়াই নহ'ল। মোৰ যে ভাগ্য কি, পঢ়া শুনাটো দূৰৰে কথা, ক'ৰবাত হাজিৰা বিচাৰি গ'লেও বাৰে বাৰে নষ্টহে হয় মাথা। আজিকালি টিভি চেনেলত মানুহে নাই, দেশৰ খবৰ সকলোৱে হাতে হাতে মোবাইলতে পায়। ভাবিলোঁ ইউটিউব চেনেল এটা খুলি দুটকামান পইচাকে গোটাওঁ, সেয়ে ঘৰৰ মাটি এটুকুৰা বেছি এটা মোবাইলকে কিনিলোঁ। লাগি গ'লোঁ ভিডিঅ' বনাবলৈ সকলো কাম ত্যাগ কৰি। সকলোৱে ক'লে ভাই লাগি থাক, কষ্ট কৰিলে হেনো ভাল ফল পায়। কিন্তু আজিলৈকে দেখোন মোৰ ভিডিঅ'ত এটাও লাইক শ্বেয়াৰ কমেণ্টেই নাই।